আপুনি কেতিয়া আহিলে? এনেকৈ মাতবুল নিদিয়াকৈ বহি আছে যে, তাই অকণমান ভাল পাইছেনে? এইটো থৈ দে। কি? টকা। অদিতিয়ে দিছে। তাইৰ নাম নলবি মোৰ সন্মুখত। আজিৰ পৰা সেইখন ঘৰৰ লগত আমাৰ কোনো সম্পৰ্ক নাই। অদিতিয়েতো কি ভুল কৰিলে? যিটো ভুল এজনী ছোৱালীয়ে নিজৰ ভনীয়েক বা নিজৰ খুৰাকৰ লগত কৰিব নোৱাৰে, সেই ভুলটোকে কৰিছে তাই। মই একো বুজি পোৱা নাই অদিতিয়ে। এইবাৰ হে, ইয়াৰ পিছত যদি তই তাইৰ নাম ল, জিভা কাটি হাতত দি দিম। বাকচত কিমান টকা আছে? কতনো টকা আছে, জমা টকা যেকেইটা আছিল সেইবোৰ দেখোন খৰচেই হল। আপোনাৰ 500 মান টকা আছে, মোৰো চেলেং বেছি 1200 মান হব চাগে। তহঁতকে বিচাৰি আছিলোঁ, ভালে হল ভালে হল। ডাঙৰ খবৰ এটা আছে বুজিছ কি? আমাৰ বোলে থানুদাই নৰাতলিৰ মাটি চিতা হেনে বিক্ৰী কৰিলে। মাটি বিকিলে? অঁ, মোহনদাক কৈ থকা শুনা পালো। কিয়? এ, তহঁতবোৰৰ কিছুমান অদকাৰী কথা চিন্তা কৰি থাকো। পইচাৰ প্ৰয়োজন হৈছে কাৰণে, নহলে কোনোবাই এনেই মাটি বিচাৰিছে নেকি? হা, অঁ, অলপ আগতে থানুদা ঘৰলৈ অহা দেখিছিলোঁ। সম্ভৱ পইচা নিবলৈকে আহিছিল নেকি? পইচা? মানুহজনৰ চাগে টকাৰ খুব অসুবিধা হৈছে বুজিছ। আজিয়ে টকাকেইটা দি দিয়া হলে ভাল আছিলে নেকি? কিন্তু দিবিনো কেনেকৈ, মিটিং ৰাতিহে। এ, মিটিঙৰ কথা বাদ দে, মিটিঙৰ কথা ভাবি থাকিলে আৰু টকা দিয়াগৈ নহ'বগে। আৰু চা, মানুহৰ যেতিয়া বিপদ হয়, বিপদৰ সময়ত টকা দিয়াটোৱে আচল কথা, হয় নহয় ক? হয় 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 হয়। আমাৰ গাঁৱৰ সকলোবিলাকে জানেই এইটো কথাবিলাক, সভাপতিক কথাটো জনাই দিলে হৈ গ'ল, মিটিং ৰাতিলে হৈ থাকিব। ঠিকে কৈছ। আৰু শুন, হেৰি, আমাৰ কিবা এই থানুদাৰ জীয়েক যে, কি আছিলে তাইৰ নামটো? পুতলা। পুতলা? অঁ, পুতলাক বোলে আজি মেডিকেলৰ পৰা ৰিলিজ দিব। চাইকেল চলা। এখেতে বাৰু অতিথিৰ কথা কিয় ইমান বেয়াকৈ ক'লে? আগতেতো তেওঁ অতিথিৰ কথা ইমান বেয়াকৈ কেতিয়াও নকয়। তাই নাম লোৱাৰ লগে লগে যে চাঙুৰ খাই উঠিল, কোনোদিনেতো তাইৰ কথা ইমান বেয়াকৈ নকয়। নে অতিথি হাস্পাতাললৈ নগ'ল, নে তেওঁলোকৰ ঘৰৰ মানুহে এওঁ কিবা বেয়াকৈ ক'লে, চে কথাবোৰ খুলিও নকয় নহয়। আৰু ইমানবোৰ টকা তেওঁ ক'ত পালে? আৰু অদিতিয়ে যদি দিলে হয়, অদিতিৰ বিষয়ে তেওঁ ইমান বেয়াকৈ নক'লেহেঁতেন। চে অদিতিহঁতৰ ঘৰৰ মানুহে এওঁক কিবা বেয়াকৈ ক'লে নেকি? কথাবোৰ খুলিও নকয় নহয়, ভাল চিন্তাত পেলাই থৈ যায়। আৰু ইমানবোৰ টকা তেওঁ ক'ত পালে? অদিতিয়ে যদি টকাখিনি দিলে হয়, তাইৰ বিষয়েতো ইমান বেয়াকৈ কৈ নগ'ল হয়। বৰ চিন্তাত পেলাই থৈ গ'ল দেই। আকৌ বা ক'লৈ গ'ল? মোৰ ছোৱালীজনীয়ে ভাল পাইছেনে নাই তাকো ভালকৈ নক'লে। অদিতিক মই ফোন কৰিছিলোঁ, ফোন তাইয়ে ধৰিছিল, মোৰ মাতটো শুনিয়ে কাটি দিলে। নহয়, কিবা এটা গণ্ডগোল হৈছে। ৰবাচোন ৰবা, আবেলি মানে ময়ে গৈ অদিতিহঁতৰ পৰা খবৰটো লৈ আহিম নেকি? নাযাবা। মোৰ লগত তোমাৰ সম্পৰ্কটো যদি বৰ্তি থকাটো নিবিচাৰা, তেনেহ'লে যাব পাৰা। কিন্তু সেইখন ঘৰৰ লগত থকা মোৰ সকলো সম্পৰ্কৰ জৰীডাল সেইখন চোতালতে খুলি থৈ আহিছোঁ। চে, বিপদৰ সময়তে বিপদ আহে,